আজিৰ ভিডিঅ'টো কেনেধৰণৰ হ'ব আপোনালোকে ভিডিঅ'টো থাম নীলা টাইটেল দেখি নিশ্চয় গম পাইছে হয় অৰুণদয় আঁচনিৰ ওপৰত হ'বলৈ গৈ আছে চ' সেইবাবে আপোনালোকে ভিডিঅ'টো অলপো স্ক্ৰীপ নকৰাকৈ শেষলৈকে চাব আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ যিসকল নতুনকৈ আহিছে চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় হয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডাঙৰ ঘোষণা কৰিছে ডাঙৰ কি অৰুণোদয় আঁচনিলৈ ভাল খবৰ যিসকলে অৰুণোদয় আঁচনি হিতাধিকাৰী তেওঁলোকলৈ ভাল খবৰ তো কৈ আছোঁ আৰু বহুতে কমেণ্ট কৰি সুধি আছিলে আগৰ ভিডিঅ'টোত নতুনকৈ আবেদন কৰাসকলে কিমান টকা আৰু কেতিয়াৰ পৰা পাব পইচা আৰু তিনি হাজাৰ টকাকৈ দিব নেকি ইত্যাদি ইত্যাদি এই সকলোখিনি কথা ভিডিঅ'টোত ভালদৰে কৈ আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক ত' প্ৰথমতে জানি ল'ব লাগিব অৰুণোদয় আঁচনি কোনসকলৰ বাবে বিশেষকৈ এই আঁচনিখন উলিওৱা হৈছে আপোনালোকে নিশ্চয় এইখিনি কথা গমেই পায় কোনসকলৰ বাবে উলিওৱা হৈছিলে আঁচনিখন তথাপিতো মই ভিডিঅ'টোত অলপমান থুলমূলকৈ বুজাবলৈ চেষ্টা কৰিছোঁ চ' কথাটো হ'ল এনেকুৱা ধৰণৰ এইখন আঁচনি উলিওৱা হৈছিলে যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলৰ যিসমূহ পৰিয়াল আছে তেওঁলোকৰ যিসমূহ মহিলা আছে তেওঁলোকৰ বাবে এইখন আঁচনি উলিওৱা হৈছিলে বিশেষকৈ কিছুমান শাৰীৰিকভাৱে বাধাগ্ৰস্ত কিছুমান কিছুমান ধৰি লওক আপোনাৰ বিধৱা যিসকল মহিলা আছে তেওঁলোকে ইত্যাদি ইত্যাদি চ' যি বা প্ৰথমতে উলিয়াইছিলে এখন আঁচনি যেতিয়া প্ৰস্তুত কৰা হৈছিলে তেতিয়া কি হৈছিলে বহুতো যিসকলে মানে ধৰি লওক কাৰোবাৰ ঘৰত চাকৰি আছে ধৰি লওক কাৰোবাৰ ঘৰত গাড়ী মটৰ আছে ঠিক তেনেকুৱা ধৰণৰ মহিলাও পাইছিলে তেনে হোৱা ফলত কি হ'ল যিসকলে পাবলগীয়া আছিলে তেওঁলোক বাদ পৰি গৈছিলে যিহেতু আপোনালোকে গম পায় যিকোনো এটা আঁচনি উলিয়ালে নিৰ্দিষ্ট এটা পৰিমাণৰ সংখ্যাতে উলিয়াই তো তেনেদৰে যিসকলে নাপাব লাগিছিলে তেওঁলোকে পোৱাৰ ফলত যিসকলে পাব লাগিছিলে তেওঁলোক বঞ্চিত হ'ল চ' সেইবাবে শেষ পৰ্যায়ত কি কৰা হ'ল চৰকাৰৰ ফালৰ পৰা তো সেইখিনি ভেৰিফিকেশ্যন কৰা হ'ল ঘৰে ঘৰে আহি পিনি কোনসকলে পাব লাগে বা কাৰোবাৰ ঘৰত চাকৰি আছে নি বা কাৰোবাৰ ঘৰত নতুনকৈ কিছুমান হয়তো চাকৰি পাব পাৰে তেনেকুৱা ধৰণৰ সেইখিনি ভেৰিফিকেশ্যন কৰা হ'ল আৰু শেষ পৰ্যায়ত তেনেদৰে সেইখিনি নাম কৰ্তন কৰা হ'ল তাৰ ফলত আকৌ কি কৰিলে নতুনকৈ আকৌ সেইখিনি আবেদন কৰিবলৈ জনালে যিসকল বাদ পৰি গৈছিলে তো তেনে ক্ষেত্ৰত সেইখিনি নতুনকৈ আবেদন হ'ল এতিয়া আবেদন হোৱাৰ ফলত কি কৈ আছে বহুতে সুধি আছে যেন কেতিয়াৰ পৰা পইচা দিব পইচা কেতিয়াৰ পৰা দিব আৰু তিনি হাজাৰ টকাকৈ দিব নেকি তো ভিডিঅ'টোত কৈ আছোঁ আপোনালোকে ভিডিঅ'টো অলপো স্ক্ৰীম নকৰাকৈ শেষলৈকে চাব আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ এটা কথাটো হ'ল এনেকুৱা ধৰণৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিছে যে এতিয়া বহুতে কৈ আছে তিনি হাজাৰ টকাকৈ পালে নি দিবই নি নতুনকৈ পোৱাসকলক তেনেদৰে তো আপোনালোকে গম পায় ইয়াৰ আগত অলপ দিনৰ আগত কি হৈছিলে আপোনালোকৰ বাৰশ পঞ্চাছ টকাকৈ দি আছিলে এতিয়া এই যোৱা মাহৰ পৰা আপোনালোকৰ কি হৈছে একাউণ্টত চৈধ্যশ টকাকৈ সোমাইছে তো তিনি হাজাৰ টকা যদি আপোনালোকে সোমাব বুলি কোনোবাই কৈছিলে তো সেইটো এটা আপোনালোকে গম পাইছে এতিয়ালৈকে তেনেদৰে সোমোৱা নাই বাৰ বাৰশ পঞ্চাছৰ পৰা আপোনালোকৰ চৈধ্যশ টকাকৈ সোমাইছে তিনি হাজাৰ টকাকৈ দিয়াৰ কথা আছিলে হয় কিন্তু শেষ পৰ্যায়ত সেইটো ক্ৰমান্বয়ে বঢ়াই গৈ আছে হয়তো শেষ পৰ্যায়ত যেতিয়া ধৰি লওক আপোনাৰ বছৰখিনি বাঢ়ি যাব তো সেইখিনি তেনেক্ষেত্ৰত হয়তো হ'বগৈ পাৰে কিন্তু এতিয়ালৈ আপোনালোকৰ তিনি হাজাৰ টকা নোসোমায় চ' এতিয়া কথা হ'ল বহুতে এতিয়া নতুনকৈ যিসকলে আবেদন কৰিছিলে তেওঁলোকে সুধি আছে যে তেওঁলোকৰ কেতিয়াৰ পৰা পইচা সোমাব বা কিমানকৈ দিব চ' কথাটো এনেকুৱা হৈছে এতিয়া আপোনালোকৰ যিসমূহে আবেদন কৰিছিলে তেওঁলোকৰ যিসমূহ ডকুমেণ্ট দিয়া হৈছিলে সেইখিনি আপোনালোকৰ ভেৰিফাই হৈ আছে চ' সেই ভেৰিফাই হৈ যোৱাৰ পাছত আপোনালোকৰ পইচাসমূহ সোমাব ত' বহুতে সুধি আছে কিমানকৈ সোমাব যদি হয় এতিয়ালৈ আপোনালোকৰ সেইসমূহ ভেৰিফাই হৈ হোৱা নাই আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন যিখিনি হ'বলগীয়া হৈ আছে চ' সেইখিনি হয়তো আপোনালোকৰ আৰু দুই এমাহ লাগিব তো তেনে ক্ষেত্ৰত সেইখিনি হোৱা নাই যিহেতু আৰু বহুতে সুধি আছে কিমানকৈ সোমাব ধৰি লওক আগৰ পুৰণাখিনি ধৰি লওক আপোনালোকৰ এতিয়া চৈধ্যশ টকাকৈ দি আছে তো সেইখিনি চৈধ্যশ পাই থাকোঁতে যদি আপোনালোকৰ যিসমূহ কাগজ পত্ৰ আছে বা আপোনালোকৰ পাবলগীয়া আপোনালোকে উপযুক্ত হৈ গ'ল তেতিয়া আপোনালোকৰ যদি দিয়ে তেতিয়া সিমানটো এমাউণ্টকৈ সোমাব যদি আপোনালোকক কোনোবাই কৈ আছে যে তিনি হাজাৰ টকাকৈ দিব নতুনসকলক বা ইত্যাদি ইত্যাদি এনেকুৱা ধৰণৰ কথা তো তেনেকুৱা কোনো ধৰণৰ কথা নহয় তিনি হাজাৰ টকাকৈ নিদিয়ে পুৰণা পুৰণাখিনি ধৰি লওক এতিয়া ধৰি লওক চৈধ্যশৰ পাছত হয়তো আকৌ বহুৱা পাছত যিমানখিনি ধৰি লওক ষোল্লশ কৰিলে তেতিয়া ষোল্লশ বা যদি আপোনালোকৰ সেই সময়ত আপোনালোকৰ সেইখিনি উপযুক্ত হৈ যায় নথি পত্ৰখিনি তেতিয়া আপোনালোকে সিমানখিনি এমাউণ্টটো পাব এতিয়া যিহেতু চৈধ্যশকৈ দি আছে আপোনালোকৰ যদি দুই এমাহৰ ভিতৰত আকৌ তেনেধৰণে সেইখিনি সম্পূৰ্ণ হৈ যায় তেতিয়া আপোনালোকে চৈধ্যশ টকাকৈ পাব তিনি হাজাৰ টকা কোনো ধৰণৰ সেইখিনি তেনেদৰে হোৱা নাই আৰু আবেদন কৰা যিসকলে কৈছে যে আপোনালোকৰ সেইখিনি কেতিয়াৰ পৰা দিব আপোনালোকক মই ক'লোৱেই সেইখিনি আপোনালোকৰ যিসমূহ ডকুমেণ্টসমূহ ভেৰিফিকেশ্যন কৰি থকা হৈছে যিহেতু আপোনালোকে গম পায় যোৱাবাত কেনেকুৱা ধৰণৰ হৈছিলে বহুতেই ধৰি লওক আপোনালোকে নাপাবলগীয়া লোকে পাইছিলে পাবলগীয়া বো বঞ্চিত হৈছিলে ঠিক তেনেকুৱা ধৰণৰ ইত্যাদি ইত্যাদি বিভিন্ন দিশ আছে চ' সেইসমূহো আপোনালোকৰ সেইখিনি ভেৰিফিকেশ্যন কৰা হৈছে চ' যদি ভিডিঅ'টো আপোনালোকে শেষলৈকে চালে বহুত বেছি ধন্যবাদ নতুনকৈ আহিছে যদি চেনেলটোলৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰিব যাতে নতুন এনেধৰণৰ আপডেট আহিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো আজিলৈ ইমানেই ভিডিঅ'টো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ